So yeah, hello everyone. আজি 4th May হয় 4th May ভিডিঅ'টো মানে আজি এই পেপাৰখনতনো কি আহিছে ইণ্ডিয়ান এক্সপ্ৰেছত আমি চাওঁচোন আহক। ফাৰ্ষ্ট অফ অল পেজ নম্বৰ 3ত যাব, মানে যোনটো হেডলাইন পেজ হয় তাত যাব। ইয়াত আছে উইল ফৰ্ম কমিটি অন কনচাৰ্নছ অফ চেম ছেক্স কাপল চেণ্টাৰ টু সুপ্ৰিম কোৰ্ট। এইটো ইম্পৰ্টেণ্ট হয় চেণ্টাৰ, আৰু ৱৰ্ডিং চলি আছে এতিয়া, মানে তো ইমান ডিটেইলছ জানিবতো মই কৈছোঁ কেইদিনাখন ট্ৰেণ্ডিং টপিক হয় এট প্ৰেজেণ্ট চেম ছেক্স কাপলছ, চ' ৰিলেটেড হয় চেম ছেক্স মেৰেজো ৰিলেটেড। এইটো ৱৰ্ডিং চলি থাকে, চেণ্ট্ৰেল সুপ্ৰিম কোৰ্টক এতিয়া কৈছে তেনেকুৱা। তাৰপিছত গমটো পাইছে ন এতিয়া কি হৈ আছে জন্তৰ মন্তৰত। আপোনাৰ আমাৰ ইণ্ডিয়ান অলিম্পিয়ানছখিনিয়ে গৈ পেলাই তাত প্ৰটেষ্ট কৰিছে ছেক্সুৱেল হেৰেছমেণ্টৰ ওপৰত, হয়নে? চ' কেছটো আমাৰ কাৰণে ডাইৰেক্টলি ইম্পৰ্টেণ্ট নহয়, ইনডাইৰেক্টলি ইম্পৰ্টেণ্ট কেনেকৈ হয়। এটা যে বস্তু এটা দিছে যে আমাৰ যিমানকেইখন ফেডাৰেশ্যন আছে আমাৰ ইণ্ডিয়াত স্পৰ্টছত, তাত মানে বহুতখিনিতে একো ল' নাই মানে ছেক্সুৱেল ৰিলেটেড। চ' ইয়াত সেইটো কথা কৈছে আৰু এইটোৱেই ইয়াত কণ্টিনিউ হৈছে, ডোণ্ট হেভ ছেক্সুৱেল হেৰেছমেণ্ট পেনাল্টি। চ' হ'ল ইয়াতো এইটো কণ্টিনিউ হৈছে, তো চাই ল'ব এইখিনি। তাৰপিছত ইম্পৰ্টেণ্ট আজি ইমান বিশেষ ইম্পৰ্টেণ্ট নাই বাৰু পেপাৰখনত। তাৰপিছত গভৰ্ণমেণ্ট এণ্ড পলিটিক্সত আহক। জয়শংকৰ আজি গোৱাত যাব কিয়? জয়শংকৰ ছাৰ আজি গোৱাত যাব কিয়? SCO আছে। তাৰপিছত ৰাজনাথ সিং মলদ্বীপছ গৈছিলে মানে সেইদিনাখন। চ' এই নিউজটো ইম্পৰ্টেণ্ট হয়, কনষ্ট্ৰাকশ্যনত কি কৰিছে কি নাই এইখিনি। মই আজি ৰাতিপুৱাই মানে বনাই দিছোঁ ভিডিঅ'টো, আৰু মোৰ অডিঅ' প্ৰব্লেম এটা হৈ আছিলে। চ' মই অডিঅ' প্ৰব্লেমটো মানে চাইছোঁ কিবা প্ৰব্লেমটো আকৌ দিয়ে নেকি। ঠিক আছে বাৰু। MJ এনৰেগাৰ এইটো ইম্পৰ্টেণ্ট হয় এই নিউজটো, কিন্তু যোৱাকালিও আহিছিলে পেপাৰখনত। যোৱাকালি ভিডিঅ'টো মই আপলোড কৰিম, কিন্তু অকণমান টাইম ল'ব। মই মানে আকৌ ভিডিঅ'টো ভইচটো দিব লগা হৈছে, ভইচটো নাই অহা, মানে ভইচত প্ৰব্লেম এটা আহি আছে। তাৰপিছত এক্সপ্লেইনত আহক। ইয়াত ইউৰোপিয়ান ইউনিয়ন হেজ এক্টেড এগেইনষ্ট 6 ইণ্ডিয়ান CCPs। কি হয় CCPs? চেণ্টাৰ কাউণ্টাৰ পাৰ্টিছ হয় কি? এইখিনিৰ লগত কিয় কি কৈছে জাষ্ট আমি জানি থোৱা উচিত, ইমান ডিটেইলছ একো কাম নাই, জাষ্ট জানি থ'ব। এইটো হেভ এ ৰিড, মানে জাষ্ট এটা আণ্ডাৰষ্টেণ্ডিং, ডেটছ ইট। বাকী এডিটৰিয়েলত আজি একো নাই, চব পলিটিকেল আহিছে এডিটৰিয়েল। OCEANS 20 ইম্পৰ্টেণ্ট হয়। ডিমিনিচিং দি ইউটিলিটিছ ইম্পৰ্টেণ্ট হয়। তাৰপিছত ৱৰ্ল্ডত মানে এই দুটা পঢ়ি ল'ব। আজি মই ডিটেইলছ সোমোৱা নাই ইয়াত দেই, অলপ পঢ়ি ল'ব বস্তুটো। একো নাই, এইটো মানে ইম্পৰ্টেণ্ট। আজি কোনে লিখিছে? মোৰ গিৰিচন্দ্ৰ। কোন হয়? CAG হয় আমাৰ, ঠিক আছে। এতিয়া ৱৰ্ল্ডৰ পেজটোত চুডান চলি আছে। এতিয়া চুডানৰ ৰিলেটেড যোৱাকালিও আহিছিলে। মই যোৱাকালি চুডানৰ জিঅ'গ্ৰাফিকেল লোকেশ্যনখিনি চাবলৈ গৈছিলোঁ। চ' চুডানত কি হৈ আছে কি নাই সেইখিনি মানে আমাৰ ইমান ইম্পৰ্টেণ্ট নহয়, কিন্তু এই জিঅ'গ্ৰাফিকেল লোকেশ্যনটো ইম্পৰ্টেণ্ট হৈছে। তাৰপিছত চাওঁ এই নিউজটো মই এনেই সাধাৰণতে এইবিলাক নিউজ ইম্পৰ্টেণ্ট নহয়, কিন্তু আপোনালোকে জানি থোৱাটো উচিত কি হৈছিলে World War II টাইমত, হয়নে? ৱৰ্ল্ড হিষ্ট্ৰী টাইপেই হয় মানে বস্তুটো, ৱৰ্ল্ড হিষ্ট্ৰীয়ে হয় বস্তুটো। বাছ এনেই জানি থোৱাটো। জাপানীজ চ'লজাৰ্ছে কি কৰিছিলে, এতিয়াও চাউথ কোৰিয়াত মানে এনেকুৱা চলি আছে। আমাৰ US চ'লজাৰক মানে ছেক্স ট্ৰেডিং এইবিলাক মানে চলি আছে। চ' সেইটো কাৰণে। আৰু বাকী ইকনমিটো আজি ইমান একো খাছ নাই। ইকনমি ইণ্ডিয়াছ পাম অইল আজি আছে ইম্পৰ্ট ফল হ'ল আমাৰ। তাৰপিছত ফ'কাছ অন ইনভেষ্টমেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ ছাষ্টেইনেবল গ্ৰ'থ। কোনে কৈছে? ফাইনেন্স মিনিষ্টাৰে কৈছে, ঠিক আছে। চ' এইখিনিয়ে আছিলে আজি নিউজত। আজি একোৱেই বিশেষ তেনেকৈ নাই, এডিটৰিয়েলকেইটা পঢ়ি ল'ব। আৰু বাকী চেম ছেক্স কাপলছৰ কথা আছিলে, আৰু সেইটো আছিলে, আৰু ছেক্সুৱেল হেৰেছমেণ্টৰ কথা আছিলে, MJ এনৰেগাৰ কথা আছিলে। ইয়াত ইছ্যু এটা হৈছে, যোৱাকালি নিউজত ধুনীয়াকৈ দিয়া আছিলে, ইয়াতো দিয়া আছে বাৰু আজি নিউজটোতে। আৰু ইয়াত ক'ত ভিজিট আছে কি নাই এইটো ইম্পৰ্টেণ্ট। যেতিয়া SCO কথা কয়, SCO মেম্বাৰ কাণ্ট্ৰিজ আমি জানিব লাগিব ফাৰ্ষ্ট অফ অল, ঠিক আছে। এই ইনিচিয়েটিভছ কি হয় SCO সেইখিনি জানিব লাগিব, কিন্তু আমি গোটেই
মেম্বাৰ কাণ্ট্ৰিজটো বেছি ইম্পৰ্টেণ্ট হয়। তাৰপিছত এইখিনি আজিৰ নিউজ, আৰু বাকী নাই। চ' আই হোপ আপোনালোকৰ ইনফৰ্মেশ্যনখিনি ভাল লাগিলে। যদি ভাল লাগিলে লাইক এটা কৰি দিব।